ফ্ৰেণ্ডশ্বিপ এইটো এটা এনেকুৱা সম্পৰ্ক যিটো হয়তো আপুনি মই নভবা কৰি কাৰোবাৰ লগত গঢ়ি উঠে আৰু তেনেকুৱা কেইজনমান ফ্ৰেণ্ডছৰ লগত মই ৰিচেণ্টলি চেৰাপুঞ্জী ফুৰিবলৈ গৈছিলোঁ আৰু তাত অতিবাহিত কৰা কিছুমান মুহূৰ্ত হয়তো গোটেই জীৱনৰ কাৰণে মনত থাকি যাব তাৰে কেইটামান মুহূৰ্ত আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ আশা কৰিছোঁ আপোনালোকে ভাল পাব যিটো ওচৰত আছিলে গান গাই আছিলে ইউ ডি এ তেতিয়া বৰষুণ দিলে তাৰপিছত চব ভিতৰ ভিতৰি যি পাছত ডিনাৰ চিনাৰ কৰা হ'ল চব ভিতৰতে কৰা হ'ল প্ৰফিটটো চব একদম ঠাণ্ডা হৈ গ'ল আজি ৰাতিপুৱা 4:30 বজাত ইমান ঠাণ্ডা লাগিছে উঠি চাইছোঁ কাপোৰ চাপোৰ ইমান লোৱা নাছিলোঁ ন যেতিয়া হৈছিলে ইমান ইমান ঠাণ্ডা লগা নাছিলে ৰাতি 3:00 বজাত আপোনাৰ বৰষুণ দিলে আমাৰ গৰম কাপোৰ বিচাৰি হাহাকাৰ মানে তাৰপিছত বেচাৰিকেইটা অকণ শুওঁতে দেৰি হ'ল এতিয়া চব শুই আছে মই অকণমান খোজকাঢ়ি আহোঁগৈ আৰু লগতে আপোনালোককো লৈ যাওঁ মই ইয়ালৈ যেতিয়া ফাৰ্ষ্ট টাইম আহিছিলোঁ তেতিয়া অতনুদা আছিলে নেকি ইয়াত মেনেজাৰ হিচাপে তো মোক এটা ৰাস্তাই লৈ গৈছিলে মই ৰাস্তাটো পাহৰি থাকিলোঁ এতিয়া আপোনাৰ পিছফালে সৰু জুৰি টাইপৰখন আছে মানে তো ওখ ওখ ঘাঁহ আছিলে আপোনাৰ এইটো চাইডে আগতে তো ঘাঁহৰ মাজে আমি ৰাতি 1:00 বজাত গৈছোঁ মানে দিনত ইমান গম নাপায় ফিল্ডটো পোৱা নাযায় কিন্তু ৰাতি যেতিয়া নিজান হৈ থাকে চাৰিওফালে আৰু সেইদিনাখন আপোনাৰ জোনাক আছিলে পূৰা এতিয়াও মনত আছে মোৰ তো এইটো ৰাস্তাই গৈছিল নে মই এইফালে গৈছিলোঁ মই পাহৰি গ'লোঁ কিন্তু হ'ল জুৰি এখন আছে চাওঁচোন অকণমান আগলৈ গৈ ৰ'ব অ'কে তো এইখনেই হ'ল জুৰিখন মানে আমি এইটো চাইডে আহিছিলোঁ চাগে এতিয়া আমি আহোঁতে ঠাণ্ডা দিনত আছিলে নেকি তো সেইটো সময়ত ইমান ঘাঁহ নাছিলে চাগে ওখ ওখ আছিলে কিন্তু ইমান ডিষ্টিংক আছিলে আৰু চাব পৰা গৈছিলে এতিয়া অকণমান বাৰিষাৰ কাৰণে চাগে বেলেগ হৈছে চিনেৰিটো আৰু এইবাৰ হৈছে কি লাষ্ট মই এই কৰোণাৰ পাছত তেনেকৈ ক'লো ঘূৰিবলৈ যোৱাই নাই নেকি মানে ষ্টে কৰাকৈ কেতিয়াবা কামৰ কাৰণে যোৱা হয় গুচি অহা হয় থকা নহয় তো আজি নাজানো ৰাতিপুৱা উঠি পিনি কিবা বেলেগ এটা আমেজ ফিল কৰি আছোঁ মানে মনটো ভাল লাগি আছে ফ্ৰেছ লাগি আছে পুৰণা বছৰ আৰু মোৰ এইটো ৰিয়েলাইজ হৈছে মই কেইটামান থকাকৈ আহিব লাগিছিলে আমি কাৰণ এইটো যাবলৈ মন যোৱা নাই এতিয়া জেগাটো আমি হয়তো আৰু কিমান আধা ঘণ্টা 1 ঘণ্টা ওলামে নেকি ইয়াৰ পৰা ইউটি হওঁতে সিহঁতে উঠা নাই তো উঠিব লাগিলে আমি ব্ৰেকফাষ্ট কৰিম ব্ৰেকফাষ্ট কৰি ইয়াৰ পৰা ওলাই দিম চাগে সোনকালে ইয়াৰ কিবা চুটো আছে নেকি গধূলি তো আমি গধূলিলৈ গৈ গুৱাহাটী পাব লাগিব এতিয়া এইটো পৰিৱেশ কেনেকৈ এৰি থৈ যাব কওকচোন অ'কে মোৰ এনেকুৱা লাগিছে মই এতিয়া ৰাস্তা হেৰুৱালোঁ নেকি ৰাতিপুৱা কুঁৱলী টাইপ হৈ আছিলে যে মই ইমান নভবা নিচিনাকৈ ধাম ধুম খোজকাঢ়ি গৈ আছোঁ এতিয়া যদি বেক কৰিছোঁ ৰাস্তাটো অকণমান খেলি মেলি লাগিছে এতিয়া কোনফালে আছিলে যি কি নহওক বেয়া লগা নাই বাৰু অ'কে বিচাৰি পালোঁ বাৰু সৰু সৰু জমনিতে হৈ গ'ল এইমাত্ৰ মানুহগৰাকী গৈ আছিলে অলপ বয়সীয়ালে মানুহগৰাকী মই তেখেতক সুধিলোঁ ৰাস্তাটো কিনি হয় তেওঁতো অসমীয়া বুজি নাপায় তো হিন্দীত দিলোঁ ৰাস্তা ঘাঁহে তো তেওঁ তামোলখন উলিয়াই দিছে মোক খাবলৈ তো ইয়াত কয়ে বুলি কয় নেকি তামোলটোক কাছিয়া ভাষাত তো ধুনীয়াকৈ তামোল ভাবিছোঁ তামোল নালাগে ৰাস্তাহে লাগে তো তেওঁ অলপ বুজিলেগৈ তো ৰাস্তাটো মোক উলিয়াই দিলে এইটো চাইডে ৰাতি ৰাতিপুৱা খাই ল'ব লাগিছিলে নেকি তামোলখন দলংখন পালোহি এইখন দেখিয়ে মনটো শান্তি লাগিছে মোক খেলি মেলি লাগি গৈছিলোঁ অকণমান কোনফালে গৈ আছোঁ আৰু মোৰ মোবাইলত নেটৱৰ্কো নাই সিহঁতক কল কৰিবলৈ এতিয়া মোৰ এনেকুৱা লাগিছে ট্ৰেভেল ব্লগিং কৰি বেয়া নালাগিব নেকি কাৰণ মই এনেকৈ অহা নাছিলোঁ কেতিয়াও মানে ব্লগিং কৰিম বুলি আইডিয়াটো ইউ ডি এ দিলে দেই আৰু ইউ ডি এ এদিন ব্লগিং কণ্টিনিউৱাছ দি আছে তাৰ সেইটো ভালে এটা বস্তুত লাগিলে পৰা লাগি থাকিব পাৰে
মোৰ অকণমান ইফাল ইফাল হৈ যায়, কাম দুটামানত ফচি আছিলোঁ, সেইটো কাৰণে অকণমান দিগদাৰ হৈছে। নহ'লে মই এতিয়ালৈকে ওলাই গ'লোহেঁতেন চাগে ফুৰিবলৈ। আৰু কি নুফুৰালৈকে আপুনি গম নাপায় মানে এই টেষ্টটো, মই 3-4 বছৰো এনেকৈ ইমান ফুৰা হোৱাই নাই ভালকৈ। এতিয়া লাহেকৈ ফিলটো আহিছে যে অ'কে ফুৰিব লাগিব অকণমান। তো আমি আহি লোকেশ্যন পালোহি, এইখন আমাৰ গাড়ীকেইখন ৰাতি বাহিৰতে থ'বলগীয়া হ'ল। মোৰ গাড়ীখন আনিব নোৱাৰিলোঁ, মোৰ গাড়ীত প্ৰব্লেম এটা দি আছে, নাজানো কি হ'ল, বৰষুণ দিলে ভিতৰত পানী সোমাইছে। সেইদিনাখন কথা বতৰা নাই গৈ আছোঁ, ৰাস্তাত পটককৈ বৰষুণ দিলে ভিতৰত লাহে লাহে পানী সোমাই আছে ফ্ৰণ্টৰ পৰা। তেওঁ ফ্ৰণ্টত কিবা খেলিমেলি হৈছে বুলি কৈছে, মই গাড়ীখন দি আহিছোঁ, তাতো যাব দুটকামান দিয়া। তো এইকেইটা আমাৰ ৰুমকেইটা, এইটোত নানানৰ দীপকত আছে নেকি, আৰু নেক্সটোত আমাৰ সিদ্ধাৰ্থত আছে, আৰু সেইটো দূৰটোত ইউডি আৰু মই। গুড মৰ্ণিং ইউডি। গুড মৰ্ণিং। কিমান হ'ল উঠা? উঠা দেৰি হ'ল, মই তোমাক জগাম বুলি আহিছিলোঁ, নজগালোঁ আৰু। উঠাব লাগিছিলে, মনটো বেয়া মোৰ। কি হ'ল? শুনাই না, 500 টকা দিছিলে বজাৰ কৰিবলৈ। অঁ সেইটো হেয়া লাগিবই, মই নাই মৰা দেই। তোমাক নাই কোৱা মাৰিছা বুলি, আমাৰকেইটা বাৰু নহয়। কালিও বোলে কোনো অহা নাই ন ইয়ালৈ? আমাৰকেইটা কোনোবা ধেমালি কৰিছে চাবা, সেই বিতলৰ নিচিনাকৈ হ'ব পাৰে, এই তাত পৰি থাকিব পাৰে বাৰু। নাই নাই, মই বেগতে ভৰাই থৈছোঁ। এতিয়া মই কি বজাৰ কৰিম? চাহ খাব যাওঁ বোলা। কি হ'ল ইমান দুখ কিয়? এতিয়া যদি মই বজাৰ ঘৰলৈ লৈ নাযাওঁ, নেক্সট টাইম চেৰাপুঞ্জী অকলে আহিব নোৱাৰিম। নানান পাচনি দ্য বিউটি টুথপেষ্ট নেই আমরে পাস হাম উংলি মারে উংলি কিসে মারে হ্যাঁ কে লাগায়া কুছ নমক থা না ওয়াপে ও পুরানা वाला টেকনিক হ্যালো এইটা যাও হে আপনা পরি বর্তমানে আমার স্যার কিজনে পানির নামিম না নামিম ডিসিশন লওয়া পড়া নাই যেহেতু বহুত ঠাণ্ডা হৈ আছে। নাই মানে কি ড্ৰাইভ চুপিয়ে দিয়ে আকৌ ভালকৈ ড্ৰাইভ মাৰা এডজাষ্ট কৰি ইউডি ছিক্স পেকটো উলিয়াই দিয়া ইহঁতি অকণমান দেৰি সাঁতুৰিলে গা খজুৱালে, তাৰপিছত গোটেইকেইটা গৈ এতিয়া বেলেগত গা ধুইছেগৈ। চুইমিং পুলটো এক্টিভ নহয় মানে, তলত গোটেই হেলুৱৈ টাইপ হৈ আছিলে, অকণমান দেৰি সাঁতোৰাৰ পাছতে গোটেইখিনি গেট টাইপ হৈ গ'ল মানে। এতিয়া চব ৰুমে ৰুমে গৈ গা ধুই ফুৰিছে, আৰু আমাৰ সেই দুজন ৰখি আছে, নামো নে নানামো, কিন্তু নামিব লাগিলে সিহঁতৰ অৱস্থা বেয়া হ'ব এতিয়া। সিহঁতি গম পোৱা নাই এতিয়ালৈকে পানী কণ্ডিশ্যনটো, তো মই ধুনীয়াকৈ ৰখি আছোঁ, চাওঁ কি কৰে সিহঁতি। নামিবা নে নানামা? আমিতো হৈ গ'ল, চব গ'লেই। অঁ সঁচাকৈ কৈছোঁ, দীপক ফোন এটা কৰি সুধিছোঁ আৰু তুমি পিছল নহয়, অলপ হেলুৱৈ টাইপ আছে খালি। না মোৰ লগা নাই, সিহঁতি নামিব, ৰুমলৈ যাওঁ, আমি ওলাম আৰু এতিয়া, ৰেডি হওঁগৈ অকণমান। অ'কে তো আমি যাবলৈ ৰেডি, পেকিং কমপ্লিট। অভাৰঅল বেয়া নাছিল এক্সপিৰিয়েঞ্চটো চেৰামিকৰ, কিন্তু অকণমান তেওঁলোকে মেইণ্টেনেঞ্চ কৰিব লাগিব, আশা কৰিছোঁ নেক্সট বাৰ যেতিয়া আহিম তেওঁলোকে সেইখিনি চেঞ্জ কৰিব। এইটো অকল মোৰে হয়নে নাজানো, ক'বলৈ অহাৰ পাছত যাবলৈ যোৱাৰ সময়ত যাবলৈ মন নাযায় উভতি। আমাৰ আজি থাকিবলৈ মন আছিলে কিন্তু যাব লাগিব, উপায় নাই, মোৰ লগা নাই। আমাৰ ছাৰো ৰেডি হৈছে, এবাৰ চাই লওঁগৈ। তোমালোকৰ বাথৰুমটো কালাৰফুল দেখোন, একদম ভাল লাগিছে ষ্টাইলটো।
আপোনালোকক শুনি এইটো পৰিৱেশ এই যাব পাৰি জানো। এতিয়া শুনা মানে গুৱাহাটীত আজি 37 degrees চলি আছে বোলে। কিবা এনেকুৱা লাগে ইয়াতে ঘৰটা বনাই লওঁ নেকি নাজানো, এইবাৰ বেছি দিন থাকিব লাগিলে বৰ লাগিব। আমাৰ এই দুজন আহি আছে এতিয়া। সাঁতুৰিলা নে সাঁতুৰিলা সাঁতুৰিলা নাই? শেষত চব ওলাই গ'ল আমাৰ ফেৰি যাবলৈ। যেতিয়া ৰ'দ দিয়ে তেতিয়া এই ৱাটাৰফলছখিনি দেখা পোৱা যায়। আজি অলপ মানে বৰষুণ টাইপ হৈ আছে, বৰষুণ দি আছে, চ' গোটেইখিনি ডাৱৰ টাইপ হৈ আছে। এতিয়া একো দেখা পোৱা নাই তললৈ, কিন্তু এই গোটেই পৰ্চনটো কিন্তু আপোনাৰ ঝৰ্ণা আছে দুই তিনিটামান। মই লাষ্ট কেতিয়া আহিছিলোঁ ইয়ালৈ 2018 আহিছোঁ নেকি, কিবা প্ৰি ৱেডিং এখন আছিলে, প্ৰি ৱেডিঙৰ চুৱেটৰ কাৰণে আহিছিলোঁ। আমি তললৈ নামি গৈছিলোঁ অকণমান, সেইটোত পুৰা ছানি হৈ আছিলে মানে সেইদিনাখন, মানে ৰ'দ দি আছিলে, তো ভিউখিনি ক্লিয়াৰকৈ আহি আছিলে মানে। মোৰ চাইড ড্ৰ'ন নাই, ড্ৰ'ন অনা নহ'ল মানে, নহ'লে মই আপোনালোকক লৈ দেখা পাৰিলোঁ অকণমান শ্বটছ। নেক্সট যদি কেতিয়াবা অহা হয় তেতিয়া ড্ৰ'নৰ শ্বট ল'ব লাগিব। আমাৰ শ্বুট কৰি খতম, দুখনমান ফটো তুলিলে মোৰ কাঞ্জলে আপলোড কৰিম ষ্টাৰ্ট, কমেণ্ট কৰিব। দীপক কেনে গ'ল? কাকলিয়ে আনাৰস নিবলৈ কৈছে তোমাক, মজা অ কি খবৰ? লগবোৰে বজাৰ কৰি আছে বিয়া পতা কেইজনে। মই যিহেতু বিয়া পতা নাই তেওঁলোকে, মোৰ ইমান দায়িত্ব নাই। তেওঁ ঘৰৰ পৰা অৰ্ডাৰ দি পঠিয়াইছে, ফুৰিবলৈ গৈছিলে যিহেতু পৰা বজাৰ কৰি অনা বুলি। ভাল ভাল লিষ্ট উলিয়াই চবেই কিনি আছে এতিয়া। আমাৰ পৰা সৰুকৈ মাথাটো গৰম হৈ আছে চাগে, দানান্তৰ ইউডিয়ে কৰিছে কি য'তে পজিশ্যন পাইছে মানে ভাল লোকেশ্যন পাইছে সি ৰখি ৰখি মানে শ্বুট কৰি গৈ আছে। হা দানান্তৰ মানে এনেই এনেই বেছি আমাৰ লগত ৰখি মুখখন বেগা কৰি দিছে ইয়াত লাষ্টত গৈ। এতিয়া পালা নাই ধুনীয়া নাই মেঘালয়া, মানে মেঘালয় কিয় কয় মেঘৰ আলয় ডাইলগ। আজি আমাৰ ঘৰ যোৱা সৈন্য ঠিক নাই, গুৱাহাটীলৈ বুলি ওলাওঁ, ইউডি আকৌ চেঞ্জ কৰি দিয়ে প্লেনিং। এইবাৰ আকৌ নতুন এটা লোকেশ্যন, মই কি হয় নাজানো লোকেশ্যনটোৰ নাম, সিয়ে ভালকৈ জানে। তো আমি গৈ থাকোঁতে মাজতে আকৌ ৰাস্তাতে ইউ টাৰ্ণ মাৰি লৈছোঁ যে আহিলোঁ যেতিয়া চাই যাওঁ আৰু ধুনীয়াকৈ। তো গৈ পাওঁতে আমাৰ প্লেনিং আছিলে আমি এটাতে তাত মানে গুৱাহাটী পামগৈ, এতিয়া গধূলি হৈ যাব চাগে আজি। বহুত ট্ৰাই কৰিলোঁ পানীত নানামিম বলে, কিন্তু গোটেইকেইটা যুঁজ অৱস্থা নমাই হেৰিলে, অৱস্থা বেয়া। এতিয়া মাথা চাথা বিষাই গৈছেগৈ আমাৰ চেঞ্জ চেঞ্জ কৰি আজৰি এতিয়া। আৰু মইতো ব্লগটো কণ্টিনিউ কৰিব নোৱাৰিম কাৰণ নানানে গাড়ী চলাই বৰ লাগিছে বোলে তাৰ, তো ময়ে চলাব লাগিব এতিয়া। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'কেইটা চাই ভাল পালে,
নেক্সট কেতিয়া আকৌ ব্লগ বনাবলৈ চান্স পাওঁ নাজানো, কিন্তু ট্ৰাই কৰিম যাতে আকৌ সোনকালে কিবা ব্লগ বনাব পাৰোঁ। আমাৰ বনাই থাকি ভাল লাগে, ধৰি লওক এনেই কানেক্ট কৰিব পাৰি আপোনালোকৰ লগত। তেতিয়াহ'লে আজি ইমানখিনিতে সমাপ্ত কৰিছোঁ, আকৌ এটা নতুন ব্লগ সৈতে সোনকালে লগ পাই আছোঁ। চেলো, বাই বাই।